The Guwahati Rajpath Punor Surika Katar Ghatona Matro Ekhon Tamulor Babe Surire Akromon Ejon Lokok Suranto Ohohisnu Manokikotar Protipholon Korise Guwahati Guwahati Clubor Auto Asthar Sanghoito Le Ghatona Babla Namor Ejon Lokok Surire Aghat Hanile Mojibul Rahman Namor An Ejon Loke Mojibul Rahmanor Dukanot Sodai Baki Thamogri Loisil Bablai Aji Baki Kori Tamul Khujibule Ahute Mojibule Bablak Surire Akromon Kore Ahoto Babla Bortoman Dhirenparar FRF Chikitsadhin Hoi Ase ইতিমধ্যে মজিবুলক লটাকিল আৰক্ষীয়ে আটক কৰিছে। পাছপথত সংঘটিত হৈছে পুনৰ এই চুৰিকাঘাটৰ ঘটনা মাত্ৰ এখন তামুলৰ বাবে চুৰিৰে আক্ৰমণ কৰিছে এজন লোকক। গুৱাহাটী ক্লাবত সংঘটিত হৈছে ঘটনা গুৱাহাটী ক্লাবৰ অটো আস্থানৰ সমীপতে ঘটনা সংঘটিত হৈছে বাবলা নামৰ এজন লোকক চুৰিৰে আঘাত পানিছে মজিবুল ৰহমান নামৰ আন এজন লোকে। গুৱাহাটী ক্লাবতে সি স্কুলৰ বেক সাইডে এইখানে কাজিয়া লাগিছে মামা বোলে চুৰিখন মাৰিম বুলিও মাৰা নাই চিয়াৰখন লৈ আজি বোলে দাদাগিৰি কৰিছে বাকী খাই সদায় আজি বোলে মোক বোলে পইচা লাগে মামাই বোলে কৈছে মোৰ ইমান বিক্ৰী হোৱা নাই বিক্ৰী নোহোৱাৰ কাৰণে তাক বোলে আহি কেনে উঠাই মুঠাই ঘোচা চোচা মাৰিছে চাবি দি বোলে পেটত হানি দিছে দিওঁতে এনেকৈ উল্টি পৰোঁতে চুৰিখন তামোল চিলাই আছিল হাতত আছিল তাকে লাগি গৈছে তাৰ নামটো আমি আচলি নামটো নাজানো এনে পাপু বুলি মাতে কিবা মাৰা নাই এতিয়া কাইজাৰ মাজত এতিয়া জোতা মোতা তেতিয়া লাগি গৈছে ক'ত এতিয়া মামাকো মাৰিব আহিছে হাতত চুৰিখন আছিল লাগি গৈছে এতিয়া চুৰি মানে সেই দোকানত তামোল পাণৰ দোকান যায় তামোল কাটি আছিলো পাই ছটা মতা লাগা বুলি কৈছে তাৰে মানে লাগানতে চিয়াৰ টিয়াৰ ভাঙিছে আকৌ না নাই সি বাকী খাই থাকে বাকী খুজি দিনে দে খালি শেষ বাকী চাহ দি তামোল দি চিকিৰে দি ই কৈছে তো ইমান বাকী খাইছা মই নেৰোঁ এনেকৈ কওঁতে লাগিল নেকি